যুৱ প্ৰজন্মৰ মাজত গুৰুজনাৰ আদৰ্শৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যেৰে নাহৰকটীয়া চাচনী যমুনামুখ শিল্পী সমাজৰ উদ্যোগত আৰু শিলকচুবাম টকৌবিল গাঁৱৰ ৰাইজৰ সহযোগত টকৌবিল নামঘৰৰ ৰংগমঞ্চত গাঁওখনৰ শতবৰ্ষৰ লগত সংগতি ৰাখি তিনিদিনীয়া কাৰ্যসূচীৰে সদৌ অসমভিত্তিক গুৰুজনাৰ অমৰ সৃষ্টি দিহানাম প্ৰতিযোগিতাৰ আয়োজন কৰে। বঙাইগাঁও, গোলাঘাট, মাজুলী লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা 150টাৰো অধিক দলে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত। অসমভিত্তিত আয়োজন কৰা এই দিহানাম প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয় গোলাঘাটৰ নৱৰংগ শিল্পী সমাজে। শিলকচুবাম টকৌবিল তথা চাচনীবাসী ৰাইজৰ উদ্যোগত আমি সদৌ সমিতিৰ দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ। আমি আমাৰ গাঁওখনৰ শতবৰ্ষৰ লগত সংগতি ৰাখি আমাৰ গাঁওখন ইতিমধ্যে শতবৰ্ষ গঢ়িছে। আমি সেই অনুষ্ঠানটোৰ লগত সংগতি ৰাখি আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ আৰু আমি এটা বাৰ্তা দিব বিচাৰিছোঁ যাতে আমাৰ যুৱ প্ৰজন্মৰ মাজত আমাৰ এই গুৰুজনাৰ আদৰ্শসমূহ আমি প্ৰসাৰ কৰিব পাৰোঁ। সেয়েহে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ আৰু আমি আমাৰ শিলকচুবাম টকৌবিল শতবৰ্ষৰ অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি এখন গ্ৰাম্য বিশ্ববিদ্যালয় স্থাপনৰ প্ৰচেষ্টা কৰিছোঁ। আমি সেই গ্ৰাম্য বিশ্ববিদ্যালয়খনত আমাৰ স্থলীয় আমাৰ শিল্পীসকলক আমি প্ৰশিক্ষণ দি আমাৰ সত্ৰীয়া সংস্কৃতিকে আদি কৰি তেনেধৰণৰ প্ৰশিক্ষণৰ যোগেদি আমাৰ অঞ্চলটো উন্নতিৰ বাবে আমি আগবাঢ়িছোঁ। আমি আপোনালোকৰ মিডিয়াৰ পৰা সহায় বিচাৰিছোঁ যাতে আমাৰ এই পৰিকল্পনাত আপোনালোকে সহায় আগবঢ়ায় আৰু আমাৰ ইয়াত ইতিমধ্যে ডেৰশটা দলে তেওঁলোকৰ অনুষ্ঠান পৰিৱেশন কৰিছে। আমাৰ সুদূৰ বঙাইগাঁও, গোলাঘাট, যোৰহাট, শিৱসাগৰৰ পৰা আৰু মাজুলীৰ পৰা আমাৰ ইয়াত দলে অংশগ্ৰহণ কৰিছে। আমি ৰাইজৰ যথেষ্ট সমাদৰ পাইছোঁ, যথেষ্ট দৰ্শক ইয়াত আমি দেখিবলৈ সক্ষম হৈছোঁ।